নমস্কাৰ খবৰ মহানগৰ ষ্টুডিঅ'ত মই স্মিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ মহানগৰীৰ পুনৰ ধন দাবীৰ ঘটনা আলফাৰ নামত ব্যৱসায়িক ধন দাবী বৰবাৰীৰ ছনি টাইলছৰ স্বতাধিকাৰীৰ পুত্ৰক ধন দাবী তেৰ জুনৰ সন্ধিয়া ব্যৱসায়ীজনৰ পুত্ৰলৈ আহিছিল ফোন ডাবল ছেভেন ফাইভ থ্ৰী নাইন থ্ৰী ছেভেন ছিক্স ওৱান নাইন নম্বৰৰ পৰা আহিছিল এই ফোন দাবী কৰা ধন নিদিলে ব্যৱসায়ীজনক গুলীয়াই মৰাৰ ভাবুকি চৈধ্য জুনত ধন নিবলৈ অহাৰ কথা আছিল ফোন কৰা লোকজনে ঘটনা সন্দৰ্ভত দিছপুৰ থানাত দাখিল কৰা হৈছে এজাহাৰ পুনৰ জনাওঁ যে মহানগৰীত পুনৰ ধন দাবীৰ ঘটনা সংঘটিত হৈছে আলফাৰ নামত ব্যৱসায়ী কৰা হ'ল ধন দাবী বৰবাৰীৰ ছ'নি টাইলছৰ স্বতাধিকাৰীৰ পুত্ৰক ধন দাবী কৰা হৈছে তেৰ জুনৰ সন্ধিয়া ব্যৱসায়ীজনৰ পুত্ৰলৈ আহিছিলে ফোন ডাবল ছেভেন ফাইভ থ্ৰী নাইন থ্ৰী ছেভেন ছিক্স ওৱান নাইন নম্বৰৰ পৰা আহিছিলে ফোন কল দাবী কৰাত ধন নিদিলে ব্যৱসায়ীজনৰ গুলীয়াই মৰাৰ ভাবুকি প্ৰদান কৰা হৈছে চৈধ্য জুনত ধন নিবলৈ অহাৰ কথা আছিল ফোন কৰা লোকজনে ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল কৰা হৈছে তেনেকে গৈ গৈ খাপ খাই আৰু এটা নাম যদি কৈ দিছো এতিয়া কোন বা কোন যেনে এটা মোৰ যিটো তাৰ মানে থানাত দিয়া আছে district থানাত কিমান কিমান দাবী কৰিছে মানে তেনেকে টকাৰ demand কৰা নাই খালি আহিম বুলি কৈছে আৰু কিন্তু যিয়ে কৈছে তেতিয়া গুলিয়াই মাৰি দিছে তেনেকে গুলিয়াই মাৰিম বুলি কৈছে কোনোদিন যোৱা নাই হা মোবাইল নম্বৰ চাই

অ নিশ্চয় ৰশ্মিতা যে অতি এটা গুৰুত্বপূৰ্ণ কথা এই মুহূৰ্তত যে খবৰটো কিন্তু তেৰ তাৰিখৰে আচলতে দিনাখন যি চোনী টাইলছ অফ বৰবাৰী স্বত্বাধিকাৰীৰ পুত্ৰলৈ এটা ফোন আহিছিল সেই বিশেষ নম্বৰটোৰ পৰা আৰু কোৱা হৈছিল যে আমি আলফাৰ পৰা কৈছো আৰু তেওঁলোকক এটা বৃহৎ পৰিমাণৰ ধন আচলতে দাবী কৈছিল যে সংগঠন চলাবৰ বাবে তেওঁলোকক টকাৰ প্ৰয়োজন আৰু তেওঁলোকে যদি সেই টকা সমূহ যদি নিদিয়ে তেন্তে হলে তেওঁলোকে আহ তেওঁলোকে আচলতে সেই টকা খিনি নিবলৈ অহা কথা আছিল আৰু সেই ইতিমধ্যে দিছপুৰ থানাত তেওঁলোকে তেৰ তাৰিখে অৱগত কৰিছে যদিও তেওঁলোকে সেই এফ আই আৰখন দিয়াৰ দিন ধৰি তেওঁলোকে ঘৰৰ পৰা আচলতে ওলোৱা নাই আৰু আমি আজি বাৰম্বাৰ সংবাদ মাধ্যমৰ বিচাৰিছো লগেই ধৰা ঘৰৰ পৰা বাহিৰলৈ ওলোৱাই নাই আৰু এই ক্ষেত্ৰত আৰক্ষীৰ যিগৰাকী ডি চি পি আছে ইষ্টৰ তেওঁ সমগ্ৰ ঘটনাটো একদম তীক্ষ্ণ নজৰত ৰাখিছে যে কোন যুৱকে ফোন কৰিছিল সেয়া প্ৰকৃততে আলফাৰ লিংকমেন নে কোনোবা কোনোবা দুষ্ট চক্ৰ সেই সকলোখিনি এই মুহূৰ্তত তেওঁ নিৰীক্ষণ কৰি আছে কিন্তু এই মুহূৰ্তলৈকে কাকো কিন্তু জালত পেলাব পৰা নাই বা কোনো এই মুহূৰ্তলৈকে ট্ৰেকত পৰা নাই গতিকে সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে দিছপুৰ আৰক্ষীলৈ আছে হয়তো দুই এদিনত কিবা এটা ফলাফল হয়তো পাব কিন্তু দেখা পোৱা গৈছে মহানগৰীত এনেধৰণৰ ঘটনা এয়া নতুন নহয় তেওঁলোকে আহ আলফাৰ নামত আচলতে একাংশ ব্যৱসায়ীক টাৰ্গেট কৰে আৰু বৃহৎ পৰিমাণৰ ধন তেওঁলোকে দাবী কৰে তাৰপিছত পৰৱৰ্তী সময়ত তেওঁলোকক গুলীয়াই মৰা ভাবুকি বা তেওঁলোকক যথেষ্ট বোমাৰে উৰুৱাই দিয়া এনেধৰণৰ ভাবুকি দিয়ে গতিকে এইসকল ব্যৱসায়ীত যথেষ্ট ভয় সংকাত দিন পাৰ কৰিছে তেওঁলোকৰ এটাই এই মুহূৰ্তত কথা যে আৰক্ষীয়ে তেওঁলোকক সকাহ দিব আৰক্ষীয়ে তেওঁলোকক যিখিনি দিব লাগে সুৰক্ষা নিশ্চয় দিব সেইকাৰণেতো এই মুহূৰ্তত তেওঁলোকে আচলতে সংবাদ মাধ্য়মৰ সন্মুখতো কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই ধন্যবাদ জনাইছো আপোনালোকৰ আনহাতে মহানগৰীত এছ এফ এছ বিদ্যালয়ত ছাত্ৰৰ কৰুণ মৃত্যু হৃদযন্ত্ৰৰ ক্ৰীড়া বন্ধ হৈ অকাল মৃত্যু হৈছে ছাত্ৰৰ মৃত ছাত্ৰজন একাদশ শ্ৰেণীৰ বিস্ময় কুমাৰ সিং এছ এফ এছ স্কুলৰ বাণিজ্য শাখাৰ ছাত্ৰ আছিল বিস্ময় ছাত্ৰজনৰ মৃত্যুত বিদ্যালয়খনত শোকৰ চাপ পৰিছে কোনোবাই জনাইছোঁ যে মহানগৰীত এছ এফ এছ বিদ্যালয়ত এগৰাকী ছাত্ৰৰ কৰুণ মৃত্যু ঘটিছে হৃদযন্ত্ৰৰ ক্ৰীড়া বন্ধ হৈ অকাল মৃত্যু ঘটিছে এগৰাকী ছাত্ৰৰ মৃত ছাত্ৰজন হৈছে একাদশ শ্ৰেণীৰ বিস্ময় কুমাৰ সিং এছ এফ এছ স্কুলৰ বাণিজ্য শাখাৰ আছিল অজয় বৰ্মন আছে ফলাইনত অজয় এগৰাকী ছাত্ৰৰ কোনো মৃত্যু ঘটিছে কাৰণ কি জানিব পৰা গৈছে অধিক জানিব বিচাৰিম আপোনাৰ পৰা হকাবহৰ হৈছে এগৰাকী বাণিজ্য় বিভাগৰ ছাত্ৰ তেওঁ স্কুলত আহ শিক্ষা লৈ থকা অৱস্থাৰে তেওঁৰ মৃত্যুমুখত পৰা বুলি আমি জানিব পৰা গৈছে আৰু জানিবলৈ ছাত্ৰজন দীৰ্ঘদিন ধৰি তেওঁ সেই হৃদৰ ৰোগত আক্ৰান্ত আছিল আৰু তেওঁ সেয়া ট্ৰিটমেণ্ট কৰি আছিল আহ অসমতে নহয়

হয় নিশ্চয় যিহেতুকে দীৰ্ঘদিনটোত হৃদৰোগত আহ হৃদৰোগৰ অফিচত ভুগি আছিল ছাত্ৰগৰাকীয়ে তেওঁ টিপেট চলি আছিল আহ কিন্তু আজি হঠাতে তেওঁৰ আহ বুকু বি গল আৰু বিহু বিঘত তেওঁ বলি বহি যায় আৰু তাৰপিছতে তেওঁ হোষ্টেলত যদি ভৰ্তি কৰে তেওঁ নিজৰ মুখত পৰে আপোনালোক ইফালে মহানগৰীৰ গণেশগুৰিৰ দিন দুপৰতে দুটাকৈ ফৈদৰ সংঘৰ্ষ সামান্য কথাতে চোকা অস্ত্ৰৰ আক্ৰমণ গণেশগুৰি জি এম চি পাৰ্কিঙত এই ঘটনা সংঘটিত হৈছে সংঘৰ্ষত কেইবাজনো লোক আহত হৈছে চুৰিৰে আক্ৰমণ কৰা চিঙি গল এজনৰ আঙুলি দৃশ্য দেখুৱাইছো ইয়াক গণেশগুৰি উৰণ সিটোৰ উৰণ সিটো তলৰ দৃশ্য দিন দুপৰতে দুটাকৈ ফৌদৰ মাজত এই সংঘৰ্ষৰ সূত্ৰপাত হয় এটা সৰু কথাতে দুইৰে মাজত এনেদৰে তৰ্কাতৰ্কি তাৰপিছতে চোকাস্ত্ৰ আক্ৰমণ গণেশগুৰিত জি এম চি পাৰ্কিঙত এই ঘটনা সংঘৰ্ষত কেইবাজনো লোক আহত হৈছে বুলি জানিব পৰা গৈছে চুৰিৰে এগৰাকীয়ে আনগৰাকীক আক্ৰমণ কৰাত এগৰাকীৰ আঙুলি ছিঙি যায় গণেশগুৰিত দিন দুপৰতে এনেদৰে দুটাকৈ ফৌডৰ সংঘৰ্ষত এগৰাকী যুৱকে আন এগৰাকী চোকা অস্ত্ৰই আক্ৰমণ কৰে কোনো কথা তেওঁলোকৰ মাজত মতানৈক্য আৰু কিবা কথা দুটাকৈ দুজনকৈ যুৱকৰ মাজত এনেধৰণৰ এক আক্ৰমণ প্ৰতি আক্ৰমণ য'ত এগৰাকী যুৱকৰ আঙুলি কটা যায় বুলি জানিব পৰা গৈছে এইবাৰ হাতত চিৰিঞ্জ লৈ কৃষি মন্ত্ৰী অতুল বৰা দি গৈছে এটাৰ পিছত আনটো বেজী পিছে মানুহক নহয় এইবাৰ বোকাখাটত মাছক বেজী দিলে মন্ত্ৰী অতুল বৰাই বোকাখাটৰ যুগ নিয়াত গোলাঘাট জিলা মীন বিভাগৰ উদ্যোগত স্থাপন কৰা পৌনিক মাছ উৎপাদন কেন্দ্ৰত মাছক বেজী দি শুভাৰম্ভি কৰিলে মন্ত্ৰী অতুল বৰাই উল্লেখযোগ্য যে এই পৌনিক মাছ উৎপাদন কেন্দ্ৰৰ জৰিয়তে বোকাখাটৰ লগতে গোলাঘাট জিলাৰ মাছৰ পুনৰ নাটনি বহু পৰিমাণে হ্ৰাস হ'ব বুলি মন্তব্য কৰিছে মন্ত্ৰী বৰা বোকাখাতত আজি এটা হাতচাৰি ফিছাৰী ডিপাৰ্টমেণ্টে ইয়াত সহযোগ কৰিছে বাকী লোক নিৰ্মাণ বিভাগ এগ্ৰিকালচাৰ বিভাগো ইয়াত আটাইখিনি বিভাগৰ বিষয়াসকলো ইয়াত আহিছে তো ইয়াত এটা হাতচাৰি হৈছে ইয়াৰোপৰি বোকাখাতত আৰু দুটা হাতচাৰি আছে এটা বোকাখাত নগৰত আৰু এটা কোৰোৱাবাৰীত বুজিছোঁ গতিকে তিনিটা যি হাতচাৰী হৈছে মই ভাবিছোঁ যে ইয়াৰ পৰা এণ্টায়াৰ জিলাখনেই আচলতে উপকৃত হ'ব আৰু ভালকৈ কৰিলে এটা আপাৰ আছামত স্বাস্থ্য বিভাগৰ দায়িত্ব লৈয়ে আজি জি এম চি এইচত উপস্থিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চিকিৎসা মহাবিদ্যালয়খনৰ কাম কাজৰ পৰ্যালোচনা কৰাৰ লগতে শীৰ্ষ বিষয়াৰে প্ৰথমখন বৈঠকত বহিল মুখ্যমন্ত্ৰী চিকিৎসালয়খনৰ কেইবাটাও প্ৰকল্পৰ পৰ্যালোচনা কৰি সংবাদমেলযোগে বিভিন্ন পদক্ষেপত বিষয়ে অৱগত কৰিলে মুখ্যমন্ত্ৰীয়ে আগন্তুক দিনত জি এম চি এইচত হবলগীয়া বিভিন্ন জটিল অস্ত্ৰোপচাৰৰ বিষয়েও অৱগত কৰে মুখ্যমন্ত্ৰীয়ে ইয়াৰ ভিতৰত ব্ৰেইন ডেট ৰোগীৰ পৰা বৃক্য সংগ্ৰহ কৰিলে দুজন লোকৰ শৰীৰ সংৰোপণ কৰাকে ধৰি জি এম চি এইচত কম খৰচতে হোৱা আই ভি এফৰ বিষয়েও সংবাদমেলত অৱগত কৰিলে ডঃ শৰ্মাই আনহাতে এম এম চি এইচত শীঘ্ৰেই লিভাৰ ট্ৰাঞ্চপ্লাণ্টৰ কাম আৰম্ভ হ'ব বুলিও জনাই মুখ্যমন্ত্ৰী প্ৰথমবাৰৰ বাবে গুৱাহাটী মেডিকেল কলেজত সফলতাৰে এজন ব্ৰেইন ডেথ পেচেণ্টৰ পৰা কিডনী দুটা সংগ্ৰহ কৰি দুজন পেচেণ্টক আমি কিডনী ট্ৰাঞ্চপ্লাণ্ট কৰিবলৈ সক্ষম হওঁ পৰাগ গগৈ গুৱাহাটীৰে বাসিন্দা পৰাগ গগৈৰ ব্ৰেইন ডেথ ছিটুৱেচনত তেখেত গুৱাহাটী মেডিকেল কলেজত আছিল আৰু তেখেতৰ পৰিয়ালবৰ্গই অত্যন্ত হৰ হৃদয়তাৰে সৈতে দুটা কিডনী গুৱাহাটী মেডিকেল কলেজ কৰ্তৃপক্ষক দান কৰে এই দুয়োটা কিডনী আমি মেডিকেল কলেজ কৰ্তৃপক্ষই শ্ৰীগগৈৰ পৰা সংগ্ৰহ কৰি আমি দুজন ব্যক্তিৰ গাত সংৰোপণ কৰোঁ এই ব্যক্তি দুজন হ'ল আঠত্ৰিশ বছৰীয়া অমৰ বাসফুৰ উজান বজাৰৰ বাসিন্দা আৰু একৈছ বছৰৰ পল্লৱজ্যোতি দাস কামপুৰ নগাঁৱৰ যুৱক আপোনালোকে চিন্তা কৰক একৈছ বছৰৰ এজন ল'ৰাই এজন নিশ্চিত মৃত্যু মুখত যোৱা পেচেণ্টৰ কিডনী লৈ আৰু পঞ্চাছ বছৰ জীয়াই থাকিব ঠিক তেনেকৈ অমৰ বাজপোৰ আঠত্ৰিশ বছৰ ডেকা বয়স নিজৰ ঘৰৰ ড'নাৰ নাছিলে এই ড'নাৰৰ জৰিয়তে আমি কিডনী পালোঁ তেওঁক আমি সংৰোপণ কৰিলো আৰু আজি দুয়োজন পেচেণ্টে জি এম চিত আহিছিলে তেওঁলোকৰ চিলাইবিলাক কাটিবৰ কাৰণে এইটো আমাৰ গুৱাহাটীত প্ৰথম উত্তৰ পূব ভাৰতত প্ৰথম সফল সংৰোপণ নাৰ্ছিং হোমবিলাকতো কিডনী ট্ৰাঞ্চপ্লাণ্ট হয় ইয়াৰে ব্ৰেইন ডেথৰ পেচেণ্টে যদি ডনেট কৰে এইটো নহয় যে গুৱাহাটীতে মেডিকেল কলেজতে ট্ৰাঞ্চপ্লাণ্ট হ'ব লাগে ইয়াৰ পৰা কিডনী লৈ গৈ বাকী জেগাতো হ'ব পাৰে কিন্তু আমি গুৱাহাটীত অন্ততঃ কিডনী ট্ৰাঞ্চপ্লাণ্টৰ এখন ভাল এটা ব্যৱস্থা আমি আৰম্ভ কৰিব পাৰোঁ কে ডি এভাৰলৈ কিনা কিডনী লৈ পেলাই এইটোতো কোনো শুদ্ধ ব্যৱস্থা নহয় মই আমাৰ দুয়োটা টীমকে মই ধন্যবাদ জনাইছো আৰু আমি চেষ্টা চলাই যাম যে গুৱাহাটী মেডিকেল কলেজত এই দুয়োটা ব্যৱস্থা যাতে আৰু শক্তিশালী হ'ব পাৰে ডিব্ৰুগড়ৰ বকুল কাঠ গাঁৱত এক নিশা নিঃশংস হত্যাকাণ্ড হীৰকজ্যোতি দত্ত নামৰ এজন যুৱকক হানি খুচি অতি নিশংসভাৱে হত্যা কৰা হ'ল শুৱা পাতিতেই উদ্ধাৰ কৰা হৈছে যুৱকজনৰ ৰক্ত মৃতদেহ মৃত হীৰকজ্যোতি দত্তক হত্যাৰ অভিযোগত আটক কৰা হৈছে পিতৃ মাতৃ আৰু কনিষ্ঠ ভাতৃক অভিযোগ অনুসৰি দীৰ্ঘদিন ধৰি ব্লু ডাৰ্টত কাম কৰা হীৰকজ্যোতি দত্তই পিতৃ মাতৃক শাৰীৰিক আৰু মানসিকভাৱে নিৰ্যাতন চলাই আহিছিল সন্দেহ কৰা হৈছে যে পিতৃ মাতৃ আৰু কনিষ্ঠ ভাতৃয়ে মিলি হত্যা কৰিছে হীৰকজ্যোতি দত্তক মূৰচোকা অস্ত্ৰৰ আঘাত আছিল হীৰকজ্যোতি দত্তৰ

কিমান সত্যতা মই নাজানো আৰু বাকী আৰক্ষী বিষয়া সিহঁতেতো আছে আপোনালোকে চালেই আৰু যিহেতু যিয়ে হৈছে ঘটনাটো বহুত দুৰ্ভাগ্যজনক আৰু আমি মানে বহুত দুখ পাইছোঁ ওচৰ চুবুৰীয়া হিচাপেও এনেকুৱা ঘটনা যাতে ঘটিব নালাগে আজি অলপমান দিনৰ আগত হৈছিলে কিবা ঘটনা এটা এটাৰ পাছতচোন এতিয়া অলপমান দিন এনেকৈ ঘৰতে অহা যোৱাকৈ দেখিছোঁ ধুনীয়াকৈ ল'ৰাটো আছিলে বা মাক বাপেকৰো আছিলে তাৰ ভিতৰত যদি কিবি ভিতৰি কিবা হেৰি হৈ আছে আমি সেইখিনি কথা নাজানো আজি বাইশ দিনৰ সন্ধান ওলাল সুনীল গগৈ চাহাংগীৰৰ চিহ্ন মুণ্ডৰ সন্ধানত আজি তৃতীয় দিনাও সুনীলৰ ঘৰৰ পুখুৰীত চলি লখিমপুৰ আৰক্ষীৰ অভিযান চিহ্ন মুণ্ড বিচাৰি পুখুৰী সিঁচিলে ঠিকেই আৰক্ষীয়ে কিন্তু তিনিওটা পুখুৰীতে ওলাল কেৱল সৰু সৰু মাছহে ইফালে চতুৰ্থ দিনাও আৰক্ষীৰ জিমাতি আছে সুনীল পত্নী আৰু পুত্ৰ আৰু থানালৈ ৰাওনা হোৱাৰ সময়তে সুনীল গগৈ আৰু পুত্ৰৰ সৈতে জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসে এটা সাক্ষাৎকাৰ লৈছিল আৰু এই সাক্ষাৎকাৰত ইটোৰ পিছত সিটোকৈ বিস্ফোৰণ ঘটালে সুনীলৰ পত্নী পুত্ৰই কি ক'ব তৃতীয় পক্ষ জাহাংগীৰ নাই একেবোৰ আমাৰ মতে সন্দেহটো জয়ন্ত গোস্বামীৰ তেওঁ মানুহেতো এইটো কাম কৰিছে আমাৰ সেইটোৱে সন্দেহ কি ভাবে সুনীল গৌ এতিয়াও জীয়াই আছে বাইদেউ এতিয়া কেনেদৰে ক'ম তেওঁলোকে যিজন মানুহক কামটোৰ পৰা আঁতৰাইছে মোৰ জীয়াই আছে বুলি মনে বোকে নাভাবে কাৰণ কিয় তেওঁ জীয়াই থাকিলে যিকেইজনে এই কামটো কৰিছে তেওঁলোকেতো ধৰা পৰি যাব সেইটো কাৰণে কেতিয়াবা মনে কয় জীয়াই নাই বুলি আৰু কেতিয়াবা তাকে ক'ৰবাত লুকুৱাই থৈছে মই একো ক'ব নোৱাৰো মৃতদেহ উদ্ধাৰ হোৱাৰ পূৰ্বে নিশা কি হৈছিল সকলো বিৱৰী ক'লে সুনীল গগৈৰ পৰিয়ালে বাইদেউ এক তাৰিখ আছিল চাৰে আঠমান বজাত হয়তো আপোনালোকে সেই ঘটনাটোৰ সন্মুখীন হৈছিলে ঘৰৰ পৰা ওলাই গৈছিল সেই একেই হাতত টৰ্চ লাইটটো আছিলে বৰষুণ দি আছিলে হয়তো চাকি থাকিব আৰু যিটো যিযোৰ পোচাক পিন্ধিছিল চেণ্ডেল পৰি সিটো আছিল বা যিখিনি এটা অনুমান কৰা হৈছে কিদৰে ওলাই গৈছিল আপুনি কিদৰে সেই সময়ত দেখিছিল সেইটো তেওঁ আনো কালে যেনেদৰে যায় তেনেদৰে ওলাই গৈছিলে আমি ভাত খাই থওঁতে ওলাই গৈছে আৰু বিশেষ সেই সময়লৈকে ভাত খোৱা হৈছিলে হয় ভাত খাই তেওঁ আমি খাই থাকোতে উঠি ওলাই গৈছে আমি ভাত খাইহে কিদৰে গম পালে গোটেই খবৰটো তাৰপিছত কিদৰে মোকাবিলা কৰিলে খবৰটো মানুহ নহয় কাৰণে মই ৰাতি সাৰ পাই পিনি চাওঁ চাৰে বাৰমান বাজিছে নেকি সাৰ পাই চাওঁ মানুহ নাই তেতিয়া ল'ৰাই মই বাহিৰত চাই কেনেও পোহৰ চোহৰ নেদেখি তেতিয়া সেই বতাকৰ পুতেক আৰু বতাকক মাতি পিনি সিহঁতি চাবলৈ গ'ল চাবলৈ গৈ দেখিছে জুই ইফালে ঘটনাক লৈ গ্ৰেপ্তাৰ হোৱাৰ ভয় নাই বুলি ক'লে সুনীল গগৈৰ পত্নীয়ে এৰেষ্ট হোৱাৰ ভয় আছে নেকি আপোনাৰ পোনপটীয়া প্ৰশ্ন কৰিছোঁ কাৰণ বাৰম্বাৰ যে আজি আজি চাৰি নম্বৰ দিন হ'ব এৰেষ্ট কৰিব পাৰে আপোনাক হয় মোৰ বৰ্তমানলৈকে ভয় নাই কাৰণ কিয় মই দুখ কৰা নাই যাতে মই এৰেষ্ট কিয় হ'ব লাগে আৰু যদি যদি তেওঁলোকে এৰেষ্ট কৰে কিহৰ কাৰণে এৰেষ্ট কৰে মোক এইটো জনাবতো লাগিব কিন্তু কৈ আছে যে আপোনালোকৰ বিৰুদ্ধে হয়তো কিছু প্ৰমাণ পাব পাৰে যাৰ বাবে এইদৰে মাতি আছে এতিয়া ক'ব নোৱাৰো তেওঁলোকে যদি প্ৰমাণ পাইছে হয়তো এৰেষ্ট কৰিব পাৰে কৰক মোৰ তাত আপত্তি নাই কিন্তু আমি ভাবোঁ আমি দুখ কৰা নাই কিন্তু তেওঁলোকে যদি আমাক দুখ উলিয়াব পাৰিছে সেইটো আমি নাজানো তৃতীয় পক্ষৰ কথাটো কোৱা হৈছে আৰু কিছু আপোনাৰ সুনীল গগৈ সতীৰ্থ ঠিকাদাৰৰ কথাও চৰ্চাত আছে সেইটো এংগুলত কিয় আৰক্ষীয়ে তদন্ত কৰা নাই কি ক'ব গোটেই আৰক্ষীৰ ভূমিকাটোক লৈ এতিয়া বৰ্তমান মই একো নকওঁ সকলো আপোনালোকে দেখিয়ে আছে যি দেখিছে হয়তো আৰক্ষীয়ে আমাক কিবা এটা সুমূৰ্ত উলিয়াই দিব বুলি আশা এটা কৰি আছোঁ বিশেষ আৰু একো ক'ব নোৱাৰোঁ গোটেই বিষয়টো ডি জি পি গৰাকীয়ে হস্তক্ষেপ কৰা দেখিছিলোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো আপোনালোকৰ পৰিয়ালৰ এই বিষয়টোক লৈ তেওঁ মাত মাতিছে এই মুহূৰ্তত যদি মুখ্যমন্ত্ৰীগৰাকীয়ে চাই আছে বা ডি জি পি গৰাকীয়ে চাই আছে কি আহ্বান জনাব

তেওঁৰ ওচৰত দহ হাজাৰ দহ হাজাৰ দিছিলো বুলি কৈছে মানে সেই মহিলাগৰাকীক চাগে কিবা অপাৰেচনৰ ক্ষেত্ৰত ডিব্ৰুগড় মেডিকেল কলেজত কিবা অপাৰেচন এটা কৰিছিলে চাগে তাত গোটেই পইচা শেষ কৰি আহিল হাতত টকা নাইকিয়া হ'ল যাৰ বাবে পইচাটো বিচাৰিছিল নেকি এতিয়া অনুমানহে কৰা হৈছে ভাবে নেকি কথাটো কেনেকে হ'বও পাৰে এইটো বিশেষ নাজানো সেই মানুহগৰাকীৰ লগত ডিব্ৰুগড়ত থাকোতেও সি পইচা মোৰ পৰা লৈ আছিলে

সুনীল গগৈ মৃতদেহ বুলিয়েই পৰিয়ালে কৰিছিল শেষকৃত্য আৰক্ষীয়ে যি কৈছে তাকেই কৰিছে বুলি মন্তব্য কৰি মৃতদেহত থকা কাপোৰ আৰু চেণ্ডেল সুনীল গগৈ আছিল বুলি শেষকৃত্য সম্পন্ন কৰিছিল পৰিয়ালে এই কথাও কয় পুষ্পা গগৈয়ে

ক্ষমা কৰিব ঊনত্ৰিছ মে'ত ঘৰলৈ আহিছিল সুনীল গগৈ তাৰপিছতে এক জুনত সংঘটিত হৈছিল এই ঘটনা জয়ন্ত গোস্বামী কেছটোৰ কাৰণে তেওঁলোকে ভাবুকি আহি আছিলে সেইটো কাৰণে আমাৰ কাপোৰ কানি চব আমাৰ মানুহজনৰে হয় সেইটো কাৰণে আমি নিশ্চিত হৈছিলোঁ আমাৰ মানুহজনৰে ডেট বডি বুলি এইটো তেৰ তাৰিখৰ পৰা আঠাইছ তাৰিখলৈকে জয়ন্ত গোস্বামীৰ যিটো কেছ হৈ গ'ল তাৰপাছত চাগে সুনীল দা গুৱাহাটীতে আছিলে

দেউতা মোৰ লগত থাকিলেহেঁতেন আৰু ভাল লাগিলেহেঁতেন যিহেতু দেউতাক যি যিয়ে এইটো কাম কৰিছে তেওঁলোকে দেউতাক নহয় ৰাখি কিডনেপ কৰি থৈছে নহয় তেওঁলোক দেউতাক মাৰি মাৰি মানে হত্যা কৰিছে সেইকাৰণে অলপ ইমান ভাল লাগিবলগীয়া বিষয় যদিও মানে ইমান আনন্দ লগা নাই আমি শুভেচ্ছা দিছোঁ তোমাক আৰু আগুৱাই যোৱা কিন্তু বাৰম্বাৰ যে পুলিচে বিচাৰি আছে তোমালোকক মাৰ আজি এই ধৰণৰ এটা অৱস্থা পুলিচৰ ভূমিকাটোক লৈ কি কবা বাৰম্বাৰ তোমালোকে তৃতীয় পক্ষটোৰ কথা কৈছা কি দাবী জনাবা মুখ্যমন্ত্ৰীয়ে হওক বা ডি জি পিয়ে হওক বা লখিমপুৰ এছ পি গৰাকী যিয়ে এইটো কাম যিধৰণে কামটো কৰিছে তেওঁক অতি সোনকালে ধৰা পেলাব লাগে ধৰা পেলাই আইনী মতে যি শাস্তি দিবলগীয়া হয় সেইটো শাস্তি দিব লাগে ইফালে ঘটনাৰ তৃতীয় পক্ষ জড়িত থকাৰ অভিযোগ কৰিলে পুত্ৰ সৌৰভ গগৈয়েও

যিহেতু প্ৰশ্ন কাকত ফাদিলৰ অভিযোগ আহিছিল গতিকে নীট আৰু নেট পৰীক্ষা এতিয়া স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত কৰাৰ বাবে কমিটি গঠন কৰা হৈছে সাতজনীয়া উচ্চস্তৰীয় কমিটি গঠন কৰিছে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰণালয়ে ইছৰ প্ৰাক্তন অধ্যক্ষ ডঃ কে ৰাধাকৃষ্ণনৰ নেতৃত্বত গঠন কৰা হৈছে উচ্চস্তৰীয় কমিটি কমিটিত আছে কেন্দ্ৰীয় হায়দৰাবাদ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক বি জে ৰাও এইমছৰ প্ৰাক্তন সঞ্চালক ৰণদীপ গুলেৰিয়া নেশ্যনেল টেষ্টিং এজেঞ্চিৰ কাৰ্যদক্ষতা বৃদ্ধি আৰু গোপনীয়তা ৰক্ষাৰ সন্দৰ্ভত সংস্কাৰমুখী পৰামৰ্শ দিব সাতজনীয়া এই কমিটিখনে দুমাহৰ ভিতৰত কমিটিখনে দাখিল কৰিব লাগিব প্ৰতিবেদন দেশজুৰি হোৱা প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ পিছতে উচ্চস্তৰীয় কমিটি গঠন কৰিবলৈ বাধ্য হ'ল শিক্ষা মন্ত্ৰণালয় দেশত প্ৰণয়ন কৰা হৈছে এখন নতুন আইন সৰ্বভাৰতীয় পৰ্যায়ৰ যিকোনো পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল পৰীক্ষাত নকল কৰাৰ বিৰুদ্ধে প্ৰদান কৰা হৈছে এই নতুন আইনখন এই নতুন আইন অনুসৰি পৰীক্ষাৰ প্ৰশ্নকাকত সংঘটিতভাৱে ফাদিল কৰিলে বা পৰীক্ষাত নকল কৰি ধৰা পৰিলে পাঁচ বছৰ কাৰাবাস এক কোটি টকা পৰ্যন্ত জৰিমনাৰ শাস্তি বিহা হ'ব দোষীক এই আইনে সামৰি ল'ব ইউ পি এছ চি এছ এছ চি ৰেলৱে বেংকিং খণ্ডৰ পৰীক্ষা নিযুক্তিমূলক পৰীক্ষাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এইখন আইন ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থাই পতা সকলো ধৰণৰ পৰীক্ষা এই আইনৰ আওতাত পৰিব নীট আৰু ইউ জি চি নেট পৰীক্ষাক লৈ চলি থকা বিতৰ্কৰ মাজতেই শুকুৰবাৰে নিশা কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰিছে নতুন আইনখনৰ বিষয়ে সমগ্ৰ দেশতে এই আইনখনে ভৱিষ্যতৰ পৰীক্ষাসমূহ সুকলমে আয়োজন কৰাৰ ক্ষেত্ৰত ফলপ্ৰসূ হ'ব বুলি প্ৰকাশ কৰে বিগত ফেব্ৰুৱাৰীতে সংসদত গৃহীত হোৱা এই আইনখনৰ লক্ষ্য হৈছে পৰীক্ষা ব্যৱস্থাৰে প্ৰতাৰণাৰ বলি হোৱা নকল কৰা অথবা প্ৰশ্নকাকত ফাদিলৰ দৰে অসদ উপায় অৱলম্বন ৰোধ কৰা কোনো ব্যক্তি বা প্ৰতিষ্ঠানে পৰীক্ষাৰ ক্ষেত্ৰত নিয়ম নামানিলে আইন ভংগ কৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব আইন ভংগ কৰা অৰ্থাৎ নকল কৰি ধৰা পৰা ব্যক্তিয়ে তিনি বছৰৰ পৰা পাঁচ বছৰৰ কাৰাদণ্ডৰ সন্মুখীন হ'ব লাগিব একেদৰে পৰীক্ষাৰ প্ৰশ্নকাকত সংঘটিতভাৱে ফাদিল কৰা অপৰাধৰ বাবে পাঁচ বছৰৰ পৰা দহ বছৰ পৰ্যন্ত কাৰাবাস হ'ব পাৰে আৰু এক কোটি টকা পৰ্যন্ত পৰিমাণা ভৰিব লাগিব পাৰে কেৱল ব্যক্তি বিশেষেই নহয় অনুষ্ঠান বা প্ৰতিষ্ঠানকো এই আইনখনে সামৰি লৈছে ইয়াৰ উপৰিও এই আইন অনুসৰি প্ৰশ্ন কাকত ফাদিলৰ দৰে ঘটনা সংঘটিত হ'লে তাৰ সৈতে জড়িত থকা শিক্ষা প্ৰতিষ্ঠানৰ সম্পত্তি জব্দ কৰা হ'ব কেৱল ইমানেই নহয় আইন অনুসৰি কোনো পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল হ'লে যিটো প্ৰতিষ্ঠানে ফাদিল কৰা বুলি নিশ্চিত হ'ব সেই প্ৰতিষ্ঠানেই সমগ্ৰ পৰীক্ষাৰ খৰচ ভৰিব লাগিব এই আইনৰ জৰিয়তে ভৱিষ্যতৰ পৰীক্ষাসমূহ নিকা আৰু স্বচ্ছভাৱে অনুষ্ঠিত কৰাত সহায়ক হ'ব কি কি কৰিলে শাস্তিৰ সন্মুখীন হ'ব পাৰে সেয়া উল্লেখ আছে আইনত পৰীক্ষাৰ সময়ত পৰীক্ষাৰ্থীক অকৰ্তৃতশীলভাৱে সহায় কৰা ভুৱা পৰীক্ষা অনুষ্ঠিত কৰা ভুৱা নথি পত্ৰ প্ৰদান কৰা কম্পিউটাৰ ব্যৱস্থাক অকৰ্তৃতশীলভাৱে নিয়ন্ত্ৰিত কৰা বা টেম্পাৰিং কৰা আদি অপৰাধ এই আইনৰ আওতাত পৰিব এইসমূহ অপৰাধ জামিনবিহীন বুলিও আইনখনত উল্লেখ কৰা হৈছে এনেধৰণৰ ঘটনা সংঘটিত হ'লে উপ অধীক্ষক সহকাৰী আয়ুক্ত পৰ্যায়ৰ বিষয়াই কেন্দ্ৰীয় চৰকাৰৰ তদন্তকাৰী সংস্থাসমূহক তদন্ত কৰাৰ দায়িত্ব প্ৰদান কৰিব পাৰিব ৰাজ্যৰ পাঁচ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনক লৈ তৎপৰ ৰাজ্যিক বিজেপি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উপ নিৰ্বাচন হয় নে নহয় তাৰ নিশ্চয়তা নাই বুলি মন্তব্য কৰিছিল যদিও এতিয়া বাজপেয়ী ভৱনত বিজেপিয়ে প্ৰস্তুত কৰিছে উপ নিৰ্বাচনৰ ৰণকৌশল আজি মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত বৈঠকত পাঁচ সমষ্টিৰ নিৰ্বাচনী দায়িত্ব অৰ্পণ কৰিছে কেইবাজনো বিধায়ক আৰু নেতাক আটাইকেইটা সমষ্টিৰ আৱায়কৰ দায়িত্ব দিয়া হৈছে ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক ডিপ্ৰু ৰঞ্জন শৰ্মাক আজিৰ বৈঠকে চিডলী সমষ্টিৰ দায়িত্ব অৰ্পণ কৰিছে বিধায়ক অজয় ৰায় বি টি আৰৰ কাৰ্যবাহী সদস্য ৰাজীৱ ব্ৰহ্ম আৰু ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য বিভূতি বৰগৈয়াৰীক বঙাইগাঁও সমষ্টিৰ দায়িত্ব অৰ্পণ কৰা হৈছে অ' বি চি মৰ্চাৰ ৰাজ্যিক সভাপতি অশ্বিনী ৰায় চৰকাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য বন্দীপ ডেকা আৰু বি টি আৰৰ কাৰ্যবাহী সদস্য অৰূপ দে চামগুৰি সমষ্টিৰ দায়িত্ব দিয়া হৈছে বিধায়ক জিতু গোস্বামীক কাৰ্যনিৰ্বাহক সদস্য অনিল শইকীয়া আৰু মহেন্দ্ৰ কোঁৱৰক ধলাই সমষ্টিৰ দায়িত্ব দিয়া হৈছে বিধায়ক কৌশিক ৰায় ৰাজ্যিক সম্পাদক কৰ্ণাট পুৰকাস্থ আৰু কাছাৰ জিলা সম্পাদক শশাংক পালক ইফালে বিহালী সমষ্টিৰ দায়িত্ব দিয়া হৈছে চাহ জনগোষ্ঠী মৰ্চাৰ সভাপতি দুল্লেন নায়ক বিধায়ক দিগন্ত কলিতা আৰু ভুৱন বেহু ভাষণ প্ৰদান কৰিছে বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বৰ্তমান এনেধৰণৰ তৎপৰতা অৱলম্বন কৰিছে এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তেখেতৰ বক্তব্য প্ৰদান কৰিবৰ বাবে মই অনুৰোধ জনাইছোঁ সকলোকে আকৌ এটা হাত চাপৰিৰ সৈতে আজিৰ এই সুন্দৰ সন্ধিয়া সুন্দৰ সভাত আমাৰ মাজত উপস্থিত থাকি আমাক সকলোকে লোকসভা নিৰ্বাচনত নেতৃত্ব দিয়া আমাৰ দলৰ সভাপতি শ্ৰীভৱেশ কলিতা ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী আমাৰ সকলোৰে প্ৰেৰণাৰ স্ৰোত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সম্পাদক তথা কাজিৰঙা লোকসভা সমষ্টিৰ পৰা সগৌৰৱে নিৰ্বাচিত হোৱা কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া আমাৰ সকলোৰে সন্মানৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়া মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম ডাঙৰীয়া আমাৰ মাজত উপস্থিত ভাৰত চৰকাৰৰ সন্মানীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰঘেইটা ডাঙৰীয়া নৱ নিৰ্বাচিত সাংসদ ৰঞ্জিত দত্ত ডাঙৰীয়া দিলীপ শইকীয়া ডাঙৰীয়া প্ৰদান বৰুৱা ডাঙৰীয়া পৰিমল শুক্লবৈদ্য ডাঙৰীয়া কৃপানাথ মালা ডাঙৰীয়া বিজুলী কলিতা মেধি ডাঙৰীয়া অমৰ সিং টিচু ডাঙৰীয়া ফণীভূষণ চৌধুৰী ডাঙৰীয়া জয়ন্ত বসুমতাৰী ডাঙৰীয়া আমাৰ মাজত উপস্থিত আমাৰ সহপ্ৰভাৰী পৱন শৰ্মা ডাঙৰীয়া সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজু ডাঙৰীয়া আমাৰ মাজত উপস্থিত প্ৰাক্তন মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া ৰাজ্যসভাৰ সদস্য ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া ৰণগড়া নাৰ্জাৰী ডাঙৰীয়া উপস্থিত ৰাইজ আইসকল কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল আৰু সুধিবৃন্দ লোকসভা নিৰ্বাচনৰ পিছত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তৃতীয় বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰীৰ আসনক অধিষ্ঠিত কৰিল যোৱা ষাঠিটা বছৰত দেশত কোনো এজন ব্যক্তিয়ে তৃতীয় বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ আসনত বহিবলৈ সক্ষম হোৱা নাছিল ষাঠিটা বছৰৰ অভিলেখ ভংগ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰথমবাৰৰ বাবে দেশত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ দায়িত্ব ল'লে আমি অসমবাসী ৰাইজৰ হৈ আজিৰ এই সভাৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক উষ্ণ অভিনন্দন জনাইছোঁ আমি বিশ্বাস কৰোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বিকশিত ভাৰত আৰু বিকশিত অসমৰ স্বপ্নই সাকাৰ ৰূপ ধাৰণ কৰিব ভাৰতীয় জনতা পাৰ্টীৰ তৃতীয়বাৰৰ বাবে এই বিজয়ত ৰূপকাৰৰ ভূমিকা গ্ৰহণ কৰা আমাৰ দলৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া আৰু ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াকো আমি অসমৰ সমূহ কাৰ্যকৰ্তাৰ হৈ উষ্ণ অভিনন্দন জনাইছো আমাৰ বাবে সৌভাগ্যৰ কথা যে কেন্দ্ৰীয় চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যি মন্ত্ৰীসভাই শপত ল'লে তাত আমাৰ সকলোৰে শ্ৰদ্ধাৰ আদৰণ আৰু আমাৰ ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অসমৰ সু সন্তান সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তৃতীয়বাৰৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব পাবলৈ সক্ষম হ'ল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকো আজিৰ এই সভাত মই উষ্ণ অভিনন্দন জনাইছোঁ কাৰ্যকৰ্তাৰ পৰা দেশৰ ৰাষ্ট্ৰৰ মন্ত্ৰীসভালৈ শীৰ্ষ আৰোহণ কৰিব পৰাৰ যি পথ সেই পথ ভাৰতীয় জনতা পাৰ্টিত সদায় মুকলি হৈ থাকে পবিত্ৰ মাৰ্ঘেৰিটাৰ ভাৰতীয় মন্ত্ৰীসভাত আসনে পুনৰ এবাৰ প্ৰমাণ কৰিলে যে ভাৰতীয় জনতা পাৰ্টিত এজন সাধাৰণ কাৰ্যকৰ্তায়ো শীৰ্ষ পদত অধিষ্ঠিত হ'ব পাৰে পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াকো মই পুনৰ এবাৰ অভিনন্দন জনাইছো আমাৰ বাবে গৌৰৱৰ কথা এই নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীক তিল তিলকৈ গঢ় দিয়া আমাৰ দলৰ প্ৰাক্তন সভাপতি ৰঞ্জিত দত্ত আৰু আমাৰ দলৰ এগৰাকী জন্মলগ্নৰে কাৰ্যকৰ্তা পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই এই নিৰ্বাচনত বিজয়ী হ'ল দুয়োগৰাকীকে আমি আমাৰ উষ্ণ অভিনন্দন জনাইছোঁ কামাখ্যা প্ৰসাদ টাছা আৰু দিলীপ শইকীয়া দুয়োজনেই আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় পৰ্যায়ত নেতৃত্ব বহন কৰি আমাৰ দলৰ কাৰ্যকৰ্তাসকলৰ গৌৰৱ বৃদ্ধি কৰি আহিছে আজিৰ এই শুভ লগনত মই কামাখ্যা প্ৰসাদ টাছা আৰু দিলীপ শইকীয়াকো তেওঁলোকৰ বিজয়ৰ বাবে অভিনন্দন জনাইছো প্ৰধান বৰুৱা ডাঙৰীয়া লখিমপুৰ লোকসভাত তৃতীয়বাৰৰ বাবে অভিলেখ সংখ্যক ভোটত বিজয়ী হল প্ৰধান বৰুৱা ডাঙৰীয়াক আমি উষ্ণ অভিনন্দন জনাইছো বিজুলী কলিতা মেধি আৰু অমৰ সিং টিচুৰ দৰে কাৰ্যকৰ্তাৰ নিৰ্বাচনে ভাৰতীয় জনতা পাৰ্টীৰ তৃণমূলৰ কাৰ্যকৰ্তাসকলক সাহস দিয়ে মই আজিৰ এই সভাতে অমৰ সিং টিচু আৰু বিজুলী কলিতা মেধিলৈয়ো অভিনন্দন জনাইছো এই নিৰ্বাচনত আটাইতকৈ ডাঙৰ বিজয় দুই লাখ মুছলমান সমাজৰ ভোট বেচি থকাৰ পিছতো কৃপানাথ মালাৰ বিজয় এক অভূতপূৰ্ব বিজয় আছিল